নমস্কাৰ আপোনালোক সকলোকে কুকিং এণ্ড ষ্টাইল উইথ নীলাক্ষী চেনেলৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ আৰু আপোনালোকৰ কুশল মংগল কামনা কৰিলোঁ। আজিলৈ আহিছোঁ মই আন এটা ৰেচিপি ভিডিঅ'। আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। মই আজি বনাম জিকা, বিলাহী আৰু আলুৰে সৈতে ৰৌ মাছ বনাম। মই মাছখিনি ভাজি ল'লোঁ আৰু মাছ ভজাৰ কেৰাহীতে মই এতিয়া এই পিঁয়াজখিনি দি দিম আৰু পিঁয়াজখিনি মই অকণমান ব্ৰাউন কালাৰ হোৱালৈকে ভাজি থাকিম। পিঁয়াজখিনি ব্ৰাউন কালাৰ হৈ গ'ল আৰু মই ইয়াতে লৈছিলোঁ জিৰা 1 চামুচ, জালুক 10-12টামান লৈছিলোঁ, নহৰু, আদা, কেঁচা জলকীয়া এইখিনি মই ইয়াতে পেষ্ট কৰি লৈছিলোঁ আৰু এতিয়া মই এইখিনি ইয়াতে দি দিম। অকণমান লাগি থকাখিনিও মই দি দিম, অকণমান পানী মিলাই দিছোঁ। তাৰ লগতে দিম মই এতিয়া নিমখ দিম, সোৱাদ অনুসৰি নিমখ দি দিলোঁ। তাৰপিছতে মই হালধি দিলোঁ আৰু এই মছলাটো অলপ সময় মই ভাজি থাকিম। মছলাটো ভাজ খাইছে আৰু এতিয়া মই ইয়াতে দিম বিলাহীখিনি আৰু অলপ সময় মই ভাজি থাকিম বিলাহীৰে লগত। আৰু যেতিয়া বিলাহীটো ভজা হৈ যাব তেতিয়াহে মই জিকা আৰু আলুখিনি দি দিম। এতিয়া মই অলপমান পানী ঢালি গৰম পানী ভালকৈ মছলাখিনি আকৌ এবাৰ ভাজি ল'ম। বিলাহী আৰু মছলাখিনি মোৰ ভজা প্ৰায় হৈ গৈছেহি। ইয়াত তেল বিৰিঙিবলৈ আৰম্ভ কৰিছে আৰু এতিয়া মই ইয়াতে আলু আৰু জিকা কাটি ৰাখিছিলোঁ ভালদৰে ধুই, সেইখিনি মই এতিয়া ভাজি থাকিম অলপ সময়। সেইখিনি মই এতিয়া আৰু অলপ সময় ভাজি ল'ম। মই জিকাখিনি ভাজি আছোঁ আৰু অলপ সময় মই ভাজিম, হোৱা নাই পানী ঢালিবলৈ। আৰু অলপ সময় মই ভালদৰে ঢাকি পেলাই অলপ সময় ভাজি থাকিম। প্ৰায় 10 মিনিটমান সময় মই জিকাখিনি ভাজি ল'লোঁ আৰু এতিয়া মই ইয়াতে দিম গৰম পানী ঢালি দিম। এতিয়া মই ইয়াতে গৰম পানী ঢালি দিছোঁ আৰু মাছখিনিও মই দি দিম। যিহেতু মাছৰ জোল, মাছ অলপ বেছিকৈ দিলে ভাল লাগিব খাই, সেয়ে মই মাছখিনি সৰহকৈ ইয়াতে দি দিম। মাছৰ জোলখিনি অলপ সময় বাকী আছে আৰু বেছি সময় নাই। আৰু এয়া মই গৰম মছলা দি দিছোঁ আৰু কেঁচা জলকীয়া দি দিছোঁ আৰু মই 4-5 মিনিটমান সময়ৰ ভিতৰতে মাছৰ জোলখিনি উতলাই পেলাই নমাই থৈ দিম। আৰু আলু কেইডোখৰমান মই এনেদৰে ভাঙিও দিছোঁ, তেতিয়া অলপ ডাঠ হ'ব জোলখন। তেতিয়া মই অলপ সময় 4 মিনিটমান সময় ঢাকি উতল আহিবলৈ দিম আৰু নমাই থ'ম। এয়া আমাৰ জিকা আৰু ৰৌ মাছৰ জোল ৰেডি হৈ গ'ল। আজিৰ ভিডিঅ'টি চাই বাৰু আপোনালোকৰ কেনে লাগিল? যদি ভাল লাগিলে তো লাইক কৰি দিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব বুলি মই আশা কৰিলোঁ। কাষতে থকা বেল আইকনটো আপোনালোকে প্ৰেছ কৰিব
তেতিয়া মোৰ ভিডিঅ'সমূহ পোনপ্ৰথমে লাভ কৰিব। পুনৰ আন এটা ভিডিঅ'লৈ মই নিলাক্ষী আপোনালোকৰ মাজলৈ আকৌ আহিম। ধন্যবাদ।